আপোনালোক সকলোকে ডিপ এডুকেশ্যন ক্লাছলৈ স্বাগতম জনাইছোঁ। আজি আমি ইণ্ডিয়ান হিষ্ট্ৰীৰ মোষ্ট ইম্পৰ্টেণ্ট 20টা কুৱেশ্যন ডিছকাছ কৰিম। যিসকলে অসম পুলিচ বা অন্য ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে প্ৰিপেৰেশ্যন কৰি আছে তেওঁলোকে এই কুৱেশ্যনকেইটা চাব উপকৃত হ'ব। এতিয়া আমাৰ প্ৰথম কুৱেশ্যনটো হৈছে দ্য হাৰাপ্পান চিভিলাইজেশ্যন ৱাজ ডিছকভাৰ্ড ইন দ্য ইয়েৰ অফ 1921। এই কুৱেশ্যনটো আপোনালোকে মনত ৰাখিব। কুৱেশ্যন নম্বৰ 2 দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ৱাজ ডিছকভাৰ্ড বাই দয়াৰাম সাহনী। ইয়াৰটো হৈছে 1921ত। এইটো মনত ৰাখিব। কুৱেশ্যন নম্বৰ 3 মহেঞ্জোদাৰো ৱাজ ফাৰ্ষ্ট ডিছকভাৰ্ড বাই R.D. বেনাৰ্জী। চনটো হৈছে 1922। আপোনালোকে চনবোৰ মনত ৰাখিব, কেতিয়াবা এক্সামত চনবোৰো আহে। কুৱেশ্যন নম্বৰ 4 দ্য পৰ্ট চিটি অফ ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ৱাজ লোথাল। এই কুৱেশ্যন নম্বৰ 4টো মোষ্ট ইম্পৰ্টেণ্ট হয়, এক্সামত প্ৰায় আহি থাকে, মনত ৰাখিব। কুৱেশ্যন নম্বৰ 5 গ্ৰেট গ্ৰেইনেৰী ৱাজ ফাউণ্ড ইন মহেঞ্জোদাৰো। কুৱেশ্যন নম্বৰ 6 গ্ৰেইনেৰিজ ইন এ ৰ' ৱাজ ফাউণ্ড ইন হাৰাপ্পা। কুৱেশ্যনটো আপোনালোকে মনত ৰাখিব। কুৱেশ্যন নম্বৰ 7 উপনিষদছ আৰু বুক অন ফিলচফি। মোষ্ট ইম্পৰ্টেণ্ট কুৱেশ্যন নম্বৰ 7টো। এই কুৱেশ্যন নম্বৰ 7টো এক্সামত প্ৰায় আহি থাকে, আপোনালোকে মনত ৰাখিব। কুৱেশ্যন নম্বৰ 8 দ্য ইণ্ডাছ ভেলী চিভিলাইজেশ্যন ফ্ল'ৰাইজ ডিউৰিং 2500 BC to 1750 BC। কুৱেশ্যনটো ইম্পৰ্টেণ্ট হয়, মনত ৰাখিব। কুৱেশ্যন নম্বৰ 9 দ্য মেইন অকুপেশ্যনছ অফ দ্য পেলিঅলিথিক পিপল হাণ্টিং এণ্ড গেডাৰিং ফুড। মোষ্ট ইম্পৰ্টেণ্ট এক্সামত প্ৰায় আহি থাকে, এই কুৱেশ্যনটো আপোনালোকে চাব। কুৱেশ্যন নম্বৰ 10 মহেঞ্জোদাৰো ৱাজ চিটুৱেটেড সিন্ধ প্ৰভিন্স ইন পাকিস্তান। ইম্পৰ্টেণ্ট কুৱেশ্যন, মনত ৰাখিব। কুৱেশ্যন নম্বৰ 11 ইণ্ডাছ ভেলী চিভিলাইজেশ্যন বিলংছ টু দ্য চেলকলিথিক এজ অৰ ব্ৰঞ্জ এজ। ইম্পৰ্টেণ্ট, মনত ৰাখিব। কুৱেশ্যন নম্বৰ 12 দ্য ইয়াৰলিষ্ট চিটি ডিছকভাৰ্ড ইন ইণ্ডিয়া ৱাজ হাৰাপ্পা। ইয়েৰটো হৈছে 1921। আমি অলপ আগত কৰি আহিছোঁ এইটো কুৱেশ্যন, এইটো আপোনালোকে মনত ৰাখিব। কুৱেশ্যন নম্বৰ 13 দ্য 24th তীৰ্থংকাৰ অফ জৈনজিম লৰ্ড মহাবীৰা। মোষ্ট ইম্পৰ্টেণ্ট এই কুৱেশ্যনটো আহিয়ে থাকে, গতিকে মনত ৰাখিব। কুৱেশ্যন নম্বৰ 14 বুদ্ধ ৰিচ হিজ ফাৰ্ষ্ট চাৰ্মন সাৰনাথ। মোষ্ট ইম্পৰ্টেণ্টটো মনত ৰাখিব। কুৱেশ্যন নম্বৰ 15 দ্য লোকেল নেম অফ মহেঞ্জোদাৰো ৱাজ মাউণ্ট অফ ডেড। মোষ্ট ইম্পৰ্টেণ্ট, মনত ৰাখিব। কুৱেশ্যন নম্বৰ 16 দ্য oldest text in the world is ঋগ্বেদা। মোষ্ট ইম্পৰ্টেণ্ট, এক্সামত প্ৰায় আহি থাকে, মনত ৰাখিব। কুৱেশ্যন নম্বৰ 17 দ্য oldest epic in the world is দ্য ৰামায়ণা। যদি oldest text বুলি আহে তেতিয়া এনচাৰ হ'ব ঋগ্বেদা, আৰু যদি oldest epic বুলি আহে তেতিয়া এনচাৰ হ'ব দ্য ৰামায়ণা। কুৱেশ্যন নম্বৰ 18 দ্য লংগেষ্ট epic in the world is মহাভাৰতা। এই কুৱেশ্যন নম্বৰ 16, 17 আৰু 18 এই তিনিওটা কুৱেশ্যন আপোনালোকে মনত ৰাখিব। oldest text বুলি হ'লে আহিলে আমাৰ এনচাৰটো হ'ব ঋগ্বেদা, oldest epic বুলি আহিলে এনচাৰ হ'ব ৰামায়ণা, আৰু এটা লংগেষ্ট epic বুলি আহিলে এনচাৰ হ'ব দ্য মহাভাৰতা। এই কুৱেশ্যন নম্বৰ 16, 17 আৰু 18 আপোনালোকে ভালকৈ মনত ৰাখিব। কুৱেশ্যন নম্বৰ 90 ঋগ্বেদা কণ্টেইনছ 1028 হাইমান্স। মোষ্ট ইম্পৰ্টেণ্ট, আপোনালোকে এই কুৱেশ্যনটো মনত ৰাখিব। কুৱেশ্যন নম্বৰ 20 দ্য গড হু ৱাজ মষ্ট প্ৰমিনেণ্ট ইন ঋগ্বেদা ৱাজ ইন্দ্ৰ। এই কুৱেশ্যনটো আপোনালোকে মনত ৰাখিব, এক্সামত প্ৰায় আহি থাকে। আজি এইখিনিতে এইটো হৈছে ইণ্ডিয়ান হিষ্ট্ৰী, এইটো পাৰ্ট 1 হয়। আপোনালোকে যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব। থেংক ইউ।